তাৰমানে বহুত দূৰৰ পৰা চিনি পাওঁ তেখেতে অসমৰ আটাইতকৈ বোধহয় সম্ভাৱনাপূৰ্ণ কাৰ্টুনিষ্ট আছে, পিছলৈ বান্ধি দিছে আৰু চিত্ৰ নিৰ্মাতা প্ৰযোজক বহু গুণ আছে আৰু তেখেতক আমাৰ মাজত পাইছোঁ। তেখেতে প্ৰকৃতা দিবলৈ ইচ্ছা নকৰে। মই কৈছোঁ দুই মিনিটমান হ'লেও কওক, মই আশা কৰিছোঁ তেখেতে ক'ব। প্ৰথমে নতুন বছৰত মই আপোনালোকলৈ জনাইছোঁ, আটাইকে প্ৰণামো জনাইছোঁ। কত্যাদেৱে বা গোহাঁইদেৱে যিমানখিনি জানে, দিলীপে যিমানখিনি জানে, মই সিমানখিনি নাজানো। মই তেওঁক অদ্ভুত ধনী কেতিয়ানো লগ পাইছিলোঁ মোৰ একো, কিন্তু মানুহটো মই লগ পাইছিলোঁ নিয়মিত আছিল, এতিয়াও মোৰ ইণ্টাৰেষ্টিং। তেওঁ মোৰ শিলপুখী ঘৰলৈ আহিছিল, তেতিয়া মই শিলপুখীত থাকো আৰু নৱযুগ অফিচত আমাৰ যিখন প্লেন হচ্ছে দিয়ে সম্পদ নাম ওলাইছিল সেই অফিচতো তেওঁ আহিছিল আৰু তেওঁলোকৰ এগৰাকী ব্যক্তি আহিছিল, নাম ৰাম গগৈ। ৰাম গগৈৰ লগত অন্তৰ্ভুক্ত জড়িত আছে আৰু অত্যন্ত ভাল পাইছিল। মই অমনী চক্ৰৱৰ্তীৰ সম্পৰ্কত কিমান যেতিয়া মানুহজন ৰহস্য হৈ গ'ল, তাৰ পাছত কিবা চিন্তা কৰিছিলোঁ মানুহজন কেতিয়া কি ধৰণৰ লগ পাইছিল, কিয় ৰহস্য হ'ল, সেইটো বিষয়টো বুজা হ'ব হোৱা নাই। কিন্তু এটা উপলব্ধি হৈছে, মই যি সময়ত তেওঁ লগ পাইছিলোঁ মই দেখিছিলোঁ তেওঁ কথা বৰ কম কৈছিল আৰু কথা কম কোৱা মানুহ সাধাৰণতে অতি গুণী ব্যক্তি হয়, জ্ঞানী হয়। ডেফিনেটলি অংগখনৰ পৰা দুখন কাণত শুনাৰ শক্তি বেছি, এখন কিবা বেছি ব্যৱহাৰ নকৰাই ভাল, শুনাই ভাল জ্ঞানজনৰ কাম দিলে। মোৰ এটা ধাৰণা হৈছে কিছু বছৰৰ পৰা এতিয়া বিষয়ে যেতিয়াৰ পৰা উদিত লগ পাইছিলোঁ তেতিয়াৰ পৰা মনে মনে ভাবোঁ, বা এটা মই কবিতা পঢ়িছিলোঁ পুষ্কিনৰ, সেই কবিতাটোৰ যি অন্তৰ্নিহিত ভাৱ বা দৰ্শন অমনি চক্ৰৱৰ্তীৰ লগত বহুতখিনি মিলে নাথাকে। কবিতাটো হৈছিলে, মই অকণমান কৰিলোঁ কবিতাত কব মন, উত্তপ্ত এক মৰুভূমিত এজন ব্যক্তিয়ে পিয়াহৰ অন্তঃপুত শুকাইছে আৰু এটুপি পানীৰ বাবে হাহাকাৰ কৰিছে। হঠাৎ দেখিলে পানীটো নাই, সন্মুখত থিয় হলি এগৰাকী বৰ সুন্দৰ পৰি গ'লে ৰবা তোমাৰ অন্তৰ্ভুক্ত শুকাইছে, মই দিছোঁ। হঠাৎ দেখিলোঁ তাৰ হাতত এখন ডেগাৰ অস্ত্ৰ, চোকা অস্ত্ৰ আৰু মানুহজনৰ বুকুখন ফালি দিলে, ফালি তাত ভিতৰত থকা কলিজন কাটি লৈ হাতত লৈ দলিয়াই দিলে উত্তপ্ত পানী আৰু কলিজানো ধপধপাই আছে। তাৰপাছত অপচাৰৰ হাতত এটা প্ৰচণ্ড উত্তপ্ত অঙঠা, ডাঙৰ অঙঠা আহিল আৰু কৰি যাওঁ সলনি সেই ঠাইটুকুৰাত এই উত্তপ্ত পাথৰ এনে অঙঠা টুকুৰা তেওঁ ভৰাই দিলে। তাৰপাছত সেই ব্যক্তিজনে জীৱাখন তেওঁ দাঙি আনিলে আৰু কাটি দিলে, সেইখনো দলিয়াই দিলে, জীৱাখন চক্ৰত খাই আছে। তাৰপিছত দেখিছে দুই তৰপীয়া এখন জীৱা, সাপৰ জীৱা আনি তেওঁ জীৱাখনত লগাই দিলে। এতিয়া এই মানুহজনক দেখা গৈছে যে তেওঁৰ জীৱাখন দুই তৰপীয়া সাপৰ দৰে জীৱা আছে আৰু কলিজা মঙহৰ থকা কলিজাটো নাই, জুয়ে খোলা আছে। ইয়াত দুটা সংমিশ্ৰণ আছে, প্ৰতিবাদী এখন জীৱা আৰু সাহসৰ, উত্তপ্ত সাহসৰ এখন
গতিকে এই মানুহজনে কথা কম কয় কিন্তু বুকুত আছে উত্তপ্ত সাহস, সাংঘাতিকভাৱে সাহস, আৰু সেইবাবে তেওঁ যেতিয়া কয় যেতিয়া কোৱাৰ সলনি তেওঁ লিখে আৰু এই লিখাই হৈছে তেওঁ মানুহৰ কাৰণে লিখে আপোনাৰ দুখ ভোগ বেদনা তেওঁ যি ধৰণে অনুভৱ কৰিছিল সেই অনুভূতিৰে তেওঁ সৃষ্টি হৈছিল কবিতা আৰু সেইকাৰণে তেওঁ কবি। তাৰপিছত চক্ৰৱৰ্তী নাইকিয়া হ'ল, মই ভাবোঁ তেওঁ আছে হোৱা নাই, এটা ৰহস্য দিব। আৰু মই ক'ৰবাত শুনিছিলোঁ এটা সৰু গীত এটা কথাষাৰ মনত পৰে যে যুগ যুগ ধৰি তাৰ সুন্দৰ অমৃতৰ পোৱা হ'ব ৰাতিপুৱা বিসৰ্জনত মুখ ধৰি আশা কৰিছে অমৃতৰ পোৱাৰ এক পিয়লা মানুহে কেতিয়াবা পাব, সেই আশাতে মানুহে যুগ যুগ ধৰি ৰৈ আছে। আৰু অতি বিশ্বাসেৰে অৱনী চকুলোটো চাগে তেনেকৈ ৰৈ আছে, মানুহৰ মাজতেই আছে, যেতিয়া সেই অপেক্ষাতে আছে, যিটো অপেক্ষাতে এটা সুন্দৰ পাৰি। মোৰ বিশ্বাস অৱনী চকুলোটি আহিব, আছে আৰু থাকিব। নমস্কাৰ। নতুনকৈ গম পালোঁ যে তেখেত মোৰ বক্তা, কথা নকওঁ নকওঁ বুলি কৈ ইমান কমো, নাহওঁ বুলি ইমান ভাল লগাকৈ বহু কথা জুকিয়াই ক'লে মই আচৰিত হৈছোঁ। তেখেতৰ অন্য বহুত গুণৰ লগত আজি আমি আৰু এটা গুণ যোগ দিলোঁ, এগৰাকী বাট ক'লোঁ।